আজি 74 সংখ্যক স্বাধীনতা দিবস COVID-19ৰ ভয়াবহতাৰ মাজতে সমগ্র দেশজুৰি অনুষ্ঠিত কৰা হয় স্বাধীনতা দিবসৰ কাৰ্যসূচী রাজ্যৰ সর্বত্ৰতে স্বাধীনতা দিবস পালন কৰা হৈছে এনেদৰে এয়া কলিয়াবৰৰ দৃশ্য COVID-19ৰ সকলো চৰকাৰী বাধ্যবাধকতা ৰক্ষা কৰি কলিয়াবৰ মহকুমা প্ৰশাসনে কোৰি তুলৰ গান্ধী খেলপথাৰত পালন কৰে স্বাধীনতা দিবস স্বাধীনতা দিবসৰ পতাকা উত্তোলন কৰে কলিয়াবৰ মহকুমাৰ মহকুমাধিপতি বিতুপন নেওগে লগতে স্বাধীনতা দিবসৰ লগত সংগতি ৰাখি কোভিড বিজয়ী আৰু কোভিড প্ৰতিৰোধীক কলিয়াবৰ মহকুমা প্ৰশাসনে সম্বৰ্ধনা জনায় এয়া দুধনৈৰ দৃশ্য দুধনৈত স্বাধীনতা দিবসৰ লগত সংগতি ৰাখি ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ সৌজন্যত চৰকাৰৰ প্ৰটকল মানি অনুষ্ঠুপীয়াকৈ পালন কৰা হয় স্বাধীনতা দিবস কোভিড-19ৰ ভয়াবহতাৰ প্ৰতি লক্ষ্য ৰাখি সামাজিক দূৰত্ব বজাই ৰাখি পালন কৰা হয় স্বাধীনতা দিবস স্বাধীনতা দিবসৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য টংকেশ্বৰ ৰাভাই এয়া শিৱসাগৰৰ দৃশ্য শিৱসাগৰ জিলা প্ৰশাসনৰ উদ্যোগত বৰ্ডিং খেলপথাৰত অনুষ্ঠিত কৰা হয় স্বাধীনতা দিবসৰ কাৰ্যসূচী পতাকা উত্তোলন কৰে পৰিবহণ তথা উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে আনহাতে বিশ্বনাথতো স্বাধীনতা দিবসৰ উপলক্ষে দেখিবলৈ পোৱা গ'ল ব্যতিক্ৰমী পদক্ষেপ বিশ্বনাথ বিধানসভা সমষ্টিৰ যুৱ কংগ্ৰেছ কমিটীয়ে ৰক্তদান শিবিৰ অনুষ্ঠিত কৰে বিশ্বনাথ অসামৰিক চিকিৎসালয়ত ৰক্তদান কৰে বহু যুৱক যুৱতীয়ে অন্যহাতে তিয়কতো দেখিবলৈ পোৱা গ'ল স্বাধীনতা দিবসৰ বিশেষ কাৰ্যসূচী স্বাধীনতা দিবসৰ উপলক্ষে তিয়কৰ মৰ্ণিং ৰাইডছ নামৰ সংগঠনটোৱে পুৱাৰ ভাগতে চাইকেল ৰেলীৰ আয়োজন কৰে এই চাইকেল ৰেলীত 30 জন খেলুৱৈ অংশগ্ৰহণ কৰা পৰিলক্ষিত হয় এই ৰেলীত পতাকা উত্তোলন কৰে ৰাষ্ট্ৰীয় শৰীৰ চৰ্চাবিদ তুষাৰ পালে আজি আমি তিয়কৰ মাজমজিয়াত মৰ্ণিং ৰাইডাৰ্ছৰ উদ্যোগত আমাৰ কৰোণা ভাইৰাছ আৰু স্বাস্থ্য সজাগতাৰ বাবে এটা চাইকেল ৰেলী আমি অনুষ্ঠিত কৰিছিলোঁ এই চাইকেল ৰেলীত আমি সৰ্বমুঠ 30 জনক অংশগ্ৰহণৰ সুবিধা দিছিলোঁ আৰু এই 30 জনৰ ভিতৰতে আমি প্ৰথম দ্বিতীয় তৃতীয় 3টা আমি পুৰস্কাৰ প্ৰদান কৰাৰ উপৰিও যিসকলে অংশগ্ৰহণ কৰিছিল সেইসকলক আমি মানপত্ৰ তেখেতসকলক আমি প্ৰদান কৰিছোঁ আৰু আমি আশা ৰাখিছোঁ এই চাইকেল ৰেলীৰ দ্বাৰা অনাগত দিনত আমাৰ অঞ্চলত স্বাস্থ্যৰ বাবে ৰাইজ সজাগ হ'ব আৰু ভৱিষ্যতে কৰোণা ভাইৰাছৰ প্ৰতি যি সজাগতা এই অঞ্চলত সৃষ্টি হ'ব বুলি আমি আশা ৰাখিছোঁ এনেদৰে ৰাজ্যৰ সৰ্বত্ৰতে 74 সংখ্যক স্বাধীনতা দিবস পালন কৰা হয় অনুষ্ঠুপীয়াকৈ ব্যুৰো ৰিপৰ্ট নৰ্থ ইষ্ট নাও